নমস্কাৰ ঈশান নিউজৰ বিশেষ অনুষ্ঠান সময়ৰ সৰলৈ মই নয়নজ্যোতি শইকীয়াই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ বিষয় মহাজোট কংগ্ৰেছ এ আই ডি এফকে ধৰি ৰাজ্যৰ ছটাকৈ ৰাজনৈতিক দলৰ যি মহাজোঁট গঠিত হৈছে সেই মহাজোঁটে শাসকীয় বিজেপি দলক কিদৰে ৰোধিব বা তেওঁলোকৰ ৰণকৌশল কি হ'ব বা তেওঁলোকে পাৰিবনে ৰাইজৰ মাজলৈ যাব বা কি ধৰণৰে তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হ'ব এই সামগ্ৰিক বিশ্লেষণ কৰিবৰ বাবে ষ্টুডিঅ'ত আজি গোট খাইছোঁ আমাৰ লগত আছে ইমদাদ হুছেইন নিখিল ভাৰত কংগ্ৰেছৰ সদস্য তথা অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ মুখপাত্ৰ আমাৰ লগত আছে ঋতুপূৰ্ণ তামুলী ফুকন মিডিয়া পেনালিষ্ট ভাৰতীয় জনতা পাৰ্টী আমাৰ লগত আছে কস্তুৰী চুতীয়া মুখপাত্ৰ অসম গণ পৰিষদ আৰু আমাৰ লগত আছে জেহেৰুল ইছলাম মুখপাত্ৰ এ আই ডি এফ আমি প্ৰসংগ ইতিমধ্যে আপোনালোকক জনাইছোঁ মহাজোঁট মহাজোঁটে পাৰিবনে বিজেপিক ৰুধিব কি ক'ব ইমৰা আপুনি আচলতে যি মহাজোঁট ইতিমধ্যে গঠন হৈছে এই মহাজোঁট অসমৰ ৰাইজে বিচাৰিছে আৰু অসমৰ ৰাইজৰ ইচ্ছা অনুসৰি আমি মহাজোঁট গঠন কৰিছোঁ আজি এই যি মহাজোঁট এই মহাজোঁটে দুহেজাৰ একৈছৰ যি বিধানসভা নিৰ্বাচন এই নিৰ্বাচনত এটা অসমৰ ৰাইজৰ ফালে এটা ইতিবাচক দিশ বহন কৰিব আৰু এই মহাজোঁটৰ ফলত যি বিজেপিৰ যি চৰিদাচাৰী বিজেপিয়ে যি আমাৰ অসমবাসীক প্ৰতাৰণা কৰিলে পাঁচজনকৈ যু ভুলকৌমূলীয়া যুৱকক কাৰ আন্দোলনৰ সময়ত তেওঁলোকে হত্যা কৰিলে আজি বয় বস্তুৰ মূল্য আকাশলংঘী বৃদ্ধি কৰিলে ইত্যাদি আদি বহু কথা আছে এই সামগ্ৰিক যিসমূহ তেওঁলোকে অসমৰ ৰাইজক প্ৰতাৰণা কৰিলে আজি অসমখনক অস্থিৰ কৰিলে অসমৰ যি শংকৰ আজানৰ পবিত্ৰ মিলন ভূমি ইয়াৰ যি সাতাম পুৰুষীয়া সংস্কৃত ভাঙি থানবান কৰিছে গতিকে এই সমগ্ৰ দৃষ্টিকোণৰ পৰা আজি অসমৰ ৰাইজে যি মহাজোঁট গঠন হৈছে সমৰ্থন কৰিছে আৰু আমি দৃঢ় বিশ্বাস যে আমি নিশ্চিত যে এইবাৰ একৈছৰ বিধানসভা নিৰ্বাচনত এই মহাজোঁটে চৰকাৰ গঠন কৰিব আৰু বিজেপিক অসমৰ পৰা চিৰ বাবে বিদায় দিব এইটো প্ৰথমত আপুনি ফুকন কি ক'ব আপুনি নহয় এই মিত্ৰতা হ'ল এক বিষাক্ত মিত্ৰতা এই মিত্ৰতাই সমাজখনক কলুষিত কৰিবলৈ ইয়াৰ মিত্ৰতাৰ য'তে সমাজখনক কলুষিত কৰিবলৈ তেওঁলোকে অহৰহ চেষ্টা চলাই আছে আৰু এক অৰাজক সমাজ অসমবাসীক তেওঁলোকে উপহাৰ দিয়াৰ তেওঁলোকে চেষ্টা অহৰহ কৰি গৈছে এইখন শংকৰ মাধৱৰ দেশত আগতে কেতিয়াও এনেধৰণৰ কোনো সাম্প্ৰদায়িক দলে এনেধৰণে ৰাজনৈতিক কাৰ্যকলাপ চলাব পৰা নাছিলে কিন্তু যেতিয়াৰ পৰা আই এম টি টি বাতিলৰ ফলত এ আই ডি এফৰ এ আই ডি এফ দল যেতিয়া গঠন হ'ল সেই গঠন হোৱা দিন ধৰি এটা পক্ষই কেৱল আৰু কেৱল মৌলবাদী কাৰ্যকলাপ অসমত চলাই নিবলৈ অহৰৰ চেষ্টা কৰিছে কংগ্ৰেছ সদায় খিলঞ্জীয়া বিৰোধী আছিল আৰু তেওঁলোকে তুষামুদৰ ৰাজনীতি কৰে সেইটো বাৰে বাৰে তেওঁলোকে প্ৰমাণিত কৰিছে আকৌ এবাৰ কেৱল প্ৰমাণিত কৰিলে যে কংগ্ৰেছ সদায় খিলঞ্জীয়া বিৰোধী ভূমিপুত্ৰৰ বিৰোধী আৰু তেওঁলোকে বিদেশীৰ ৰক্ষণাবেক্ষণ দিয়া দলৰ লগত যি মিত্ৰতা কৰিলে সেই মিত্ৰতাই অসমবাসীক যে এখন এখন মৌলবাদ জড়িত এখন অসম উপহাৰ দিম বুলি তেওঁলোকে চেষ্টা কৰিছে এই পৰিলক্ষিত হৈছে জেহেৰুল ইছলাম আছে এ আই ডি এফৰ কি হ'ব আপোনাৰ প্ৰাথমিক মন্তব্য শুনিবৰ কাৰণে ভাল বিজেপিৰ প্ৰতিনিধিগৰাকীয়ে যিখিনি কথা কৈছে শুনিবৰ কাৰণে বৰ ধুনীয়া কথা কিন্তু মই যদি চিধা চিধিকৈ প্ৰশ্ন কৰোঁ যে অসমত মৌলবাদী কাৰ্যকলাপৰ যিখিনি কথা কৈছে কোনটো পলিটিকেল পাৰ্টীয়ে কোনখিনিত মৌলবাদী কাৰ্যকলাপ কৰিছে হয়তো তেখেতৰ আগত এটা বিন্দুমাত্ৰাও হয়তো উত্তৰ নাথাকিব দুই নম্বৰ কথা আজি মহাজোঁটক লৈ তেওঁলোকে কি বুলি কৈছে মহাজোঁটটো এক অপবিত্ৰ মহাজোঁট বা কি বুলি কয় আনহুনি এলায়েন্স কিন্তু মই এইখিনিতে বিজেপিৰ প্ৰতিনিধিগৰাকীক মনত পেলাই দিওঁ যে কংগ্ৰেছ এ আই ডি এফে এলায়েন্স কৰিলে এইটো আনহুনি হয় আৰু এই বিজেপিয়ে যেতিয়া ক্ষমতাৰ স্বাৰ্থত ভাৰতবৰ্ষত বিচ্ছিন্নতাবাদী বুলি অপবাদ থকা পি ডি পি নামৰ এই যিটো ৰাজনৈতিক দল যিটোৱে আফজল গুৰুৰ দ্বাৰা সন্ত্ৰাসবাদীক শ্বহীদ ঘোষণা কৰে সেই পি ডি পিৰ লগত যেতিয়া ক্ষমতাত অংশীদাৰিত্ব হৈ জম্মু কাশ্মীৰত চৰকাৰ গঠন কৰে তেতিয়া তেওঁলোকৰ সেইটো পবিত্ৰ হৈ যায় এতিয়া এওঁলোক শংকিত হোৱাৰ কাৰণটো কি জানে এওঁলোক শংকিত হোৱাৰ কাৰণটো আপুনি যদি দুই হাজাৰ ষোল্ললৈকে অলপ ঘূৰি যায় তেতিয়া দুহেজাৰ ষোল্লত যিটো ভোট শ্বেয়াৰিং আছিলে এই ভোট শ্বেয়াৰিঙত আপুনি পাব কি বিজেপিৰ যিটো মিত্ৰজোঁট আছিলে এই মিত্ৰজোঁটৰ ভোট শ্বেয়াৰিং আছিল থাৰ্টি নাইন টু ফৰ্টি পাৰ্চেণ্ট আৰু কংগ্ৰেছ আৰু এ আই ডি এফ আৰু বাম পন্থা এই গোটেইখিনিক যদি আপুনি লগ কৰে তেতিয়াহ'লে ভোট শ্বেয়াৰিং হৈ গৈ পেলাই ফৰ্টি ছিক্স পাৰ্চেণ্ট দুই নম্বৰ কথা যোৱাবাৰ দুহেজাৰ ষোল্লত এই এলায়েঞ্চটো নোহোৱাৰ কাৰণেই আমি সমগ্ৰ অসমত কংগ্ৰেছ আৰু এ আই ডি এফৰ তুমুল প্ৰতিদ্বন্দ্বিতাৰ ফলত ভোট ডিভিজন হৈ পেলাই প্ৰায় ওঠৰৰ পৰা বাইছটা সমষ্টিত আমি বেয়াকৈ পৰাজয় বৰণ কৰিছোঁ আৰু তাৰ লাভ পোনপটীয়াভাৱে বিজেপি আৰু এ জি পি লৈকে গৈছিলে এতিয়া এই বাইছটা সমষ্টি য'ত নেকি আমাৰ ভোট ডিভিজনৰ ফলত এই বিজেপি আৰু এ জি পি লাভান্বিত হৈছিলে এইবাৰ এলায়েন্সৰ ফলত সেই বাইছটা সমষ্টি আমাৰ দখলত থাকিব আৰু পূৰ্বৰ যিকেইটা সমষ্টি আছে সেইকেইটা থাকিব এই গোটেইখিনি পৰিলক্ষিত কৰাৰ পিছত বিজেপি এতিয়া সন্দিহান হৈছে বিজেপি সন্দিহান হোৱাৰ আৰু কিছু কাৰণ আছে দুহেজাৰ ষোল্ল চনত যেতিয়া তেওঁলোক প্ৰথমবাৰৰ কাৰণে মোদী ঢৌ আছিলে তেতিয়া মোদী ঢৌৰ ফলত তেওঁলোকে কিন্তু এপচোলেট মেজৰিটি পোৱা নাছিলে সেই সময়তে এপছোলেট মেজৰিটি পোৱা নাই আৰু আজিৰ এই চাৰে চাৰিটা বছৰত যিমানখিনি তেওঁলোকে অসম বিৰোধী কাম কৰিলে কা আইনৰ দৰে বিষাক্ত আইন এখন অসমীয়া মানুহৰ মূৰৰ ওপৰত জাপি দিলে আৰু তেওঁ কৈ আছে যে আই এম ডি টি আইনৰ প্ৰসংগ সেই আই এম ডি টি আইন বাতিল কৰা ব্যক্তিজনেই এই কা আইনৰ দৰে এখন বিষাক্ত আইন এখন জাতিদ্ৰোহী আইন অসমীয়া মানুহৰ মূৰত জাপি দিছে সেই কথাখিনি তেখেতক পাহৰি যাব নালাগে এই সকলোবোৰ প্ৰশ্ন দুহেজাৰ ষোল্লত তেখেতসকলৰ মেনিফেষ্ট'ৰ এটা এটা কথাত এই দুহেজাৰ একৈছ চনত ৰাইজে তেওঁলোকক আঙুলি টুৱাই টুৱাই সুধিব যেনেকৈ দুহেজাৰ ষোল্ল চনত তেওঁলোকে কংগ্ৰেছক সুধিছিলে এইবাৰ অসমৰ ৰাইজে তেওঁলোকক সুধিব যে আপোনালোকৰ মেনিফেষ্ট'ত যিবোৰ প্ৰতিশ্ৰুতি দিছিলে পঁচিছ লাখ নিবনুৱাক চাকৰি দিয়া কিমান লাখ নিবনুৱাক চাকৰি দিলে বিগত আপোনালোকৰ চৰকাৰৰ কাৰ্যকলাপৰ দিনত যিমানখিনি আপোনালোকে নিযুক্তিৰ প্ৰক্ৰিয়া আপোনালোকে অনুষ্ঠিত কৰিছিল সেই নিযুক্তিৰ প্ৰক্ৰিয়াবোৰ কিমান শৃংখলিতভাৱে অনুষ্ঠিত কৰিলে আৰু তাত কিমান কেলেংকাৰী হ'ল আজিলৈকে সেই কেলেংকাৰীৰ নায়কসকল কিমানজন গ্ৰেপ্তাৰ হ'ল কিয় কেলেংকাৰীৰ হ'ল দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সিংহনশীলতাৰ শ্লোগান দিয়া সৰ্বানন্দ সোণোৱালৰ এই দলটোৰ নেতা মন্ত্ৰীসকল যেতিয়া জড়িত হৈ পৰিছিল তেওঁলোকৰ প্ৰতি এই মুহূৰ্তত সৰ্বানন্দ সোণোৱাল চৰকাৰে কি তাই ব্যৱস্থা গ্ৰহণ কৰিছে এই প্ৰশ্নবোৰ সুধিব আৰু সুধিব যে আপোনালোকৰ মেনুফেষ্ট'ত কৈছিলে কাগজ কল কাছৰ কাগজ কল দুটা আপোনালোকে পুনৰ উদযাপন কৰাৰ কথা কৈছিলে সেই কাগজ কল আজিলৈকে তাত থকা মানুহে আত্মহত্যা কৰিবৰ কাৰণে বাধ্য হ'ল মাত্ৰ কেই কোটিমান টকা দি পেলাই আপোনালোকে সেইখিনি কৰিব নোৱাৰিলে আপোনালোকে প্ৰতিশ্ৰুতি দিছিলে অসম মালা আঁচনিৰ জৰিয়তে দহ হাজাৰ কোটি টকা ইনভেষ্ট কৰি পেলাই অসমক আপোনালোকে সোণৰ অসম বঢ়াম বুলি প্ৰতিশ্ৰুতি দিছিলে কি হ'ল আপোনালোকে ছয় নম দহা কাৰ্যকৰী কৰিম বুলি কৈছিলে কি হ'ল আপোনালোকে ছয় জনজাতি জনগোষ্ঠীকৰণ কৰিম বুলি কৈছিলে আপোনালোকৰ ৰাষ্ট্ৰীয় সভাপতি সেইদিনাখন আহি ঘোকাত মিছা কথা এটা কৈ থৈ গ'ল যে হামনে কাৰ্ড দিয়া আমি কৰি দিলোঁ আৰে ভাই যিখন বিল আজিলৈকে উখাপনেই হোৱা নাই সেইখন আপোনালোকে কৰি দিলে এনেকুৱা গোকাত মিছা কথাবোৰৰ প্ৰত্যুত্তৰ অসমৰ ৰাইজে বিচাৰিব অসমৰ ৰাইজক তেওঁলোকে ক'ব বিচাৰে যে অসমৰ ৰাইজক তেওঁলোকে হেনো খিলঞ্জীয়া মানুহক খিলঞ্জীয়াৰ কথা কৈ থাকে খিলঞ্জীয়া মানুহক হেনো মাটিৰ পট্টা দিছে এক লাখ মানুহক মাটিৰ পট্টা দিছে আৰে ভাই আপোনালোকে যদি ৰামদেৱৰ নিচিনা বেপাৰী ব্যক্তি এজনক যদি অসমত তিনি হাজাৰ বিঘা মাটি দিব পাৰে তেতিয়া খিলঞ্জীয়া মানুহক এক লাখ মানুহক মাটিৰ পত্টা দিব লাগিব সেইটো আপোনালোকৰ নৈতিক কৰ্তব্য কাৰণ খিলঞ্জীয়া ভোটেৰে আপোনালোকে শিল দল ভাঙি খিলঞ্জীয়া আপোনালোকক শাসনত বহাইছিলে কিন্তু সমান্তৰ

কস্তুৰী চুতীয়া আছে মুখপাত্ৰ অসম গণ পৰিষদ দলৰ মই কস্তুৰীক সুধিব বিচাৰিছোঁ যে মহাজোঁটে বিজেপিক ৰুধিব পাৰিবনে আপোনাৰ তাৎক্ষণিক প্ৰতিক্ৰিয়া মই জানিব বিচাৰিছোঁ নোৱাৰে আৰু বৰঞ্চ এই যি মহাজোঁট বন্ধনৰ কথা কৈছে য'ত বাঘে ছাগে একেলগে পানী খোৱাৰ দৰে বিভিন্ন মতাদৰ্শৰ মানুহ যাৰ মতাদৰ্শৰ মিল নাই যা আদৰ্শজনিত সংঘাত আছে কিন্তু কেৱল ৰাজনৈতিক ক্ষমতা লাভৰ স্বাৰ্থত যি একেলগ হৈছে এনেধৰণৰ যোট বন্ধনে কিন্তু বিজেপি আৰু অসম গণ পৰিষদৰ মিত্ৰজোঁটৰ চৰকাৰখনক পুনৰ এবাৰ শাসনলৈ অহাত সহায়হে কৰিব এই কথা মই আজিৰ ষ্টুডিঅ' মজুৰ পৰা দীঘলতাৰে ক'ব পাৰোঁ অসমৰ ৰাইজে বৰ্তমানৰ মিত্ৰজোঁটৰ চৰকাৰখনক আকুণ্ঠ সমৰ্থন কৰে আৰু এই মিত্ৰজোঁটৰ চৰকাৰখনক পুনৰবাৰ অসমৰ ৰাইজে ক্ষমতালৈ আনিব সেই কথাও স্পষ্ট আজিৰ তাৰিখত যদি নিৰ্বাচন হয় তেতিয়াও কিন্তু এই চৰকাৰখনে পুনৰ শাসনলৈ আহিব সেই কথা ইতিমধ্যে অপিনিয়ন প'লসমূহ বা শ্ৰীভুটা অপিনিয়নতো সেই কথাখিনি স্পষ্ট হৈ গৈছে আৰু লগতে ইয়াত আন এটা কথা হৈছে সেইটো হৈছে যে কংগ্ৰেছ আৰু এ আই ডি এফৰ যি মিত্ৰতা এই মিত্ৰতাৰ ফলত কংগ্ৰেছে আনকি ইতিমধ্যে তেওঁলোকৰ বিধায়ক থকা কেইবাখনো আসনত আসন হেৰুৱাবলগীয়া অৱস্থা হ'ব পাৰে

কিন্তু গোপনীয়ভাৱে আছিলে কংগ্ৰেছে কি কৰিছিলে গোপনীয় মিত্ৰতা কৰিছিলে আৰু ধৰ্ম নিৰপেক্ষতাৰ এটা ভুৱা চোলা এটা পিন্ধি পেলাই ৰাইজৰ আগত মানে নৃত্য নাটিকাবিলাক কৰি আছিলে কিন্তু এইবাৰ তেওঁলোকে এটা ভাল কাম কৰিলে কি এই জাৰনীৰ পৰা বাঘ ওলাই অহাৰ নিচিনাকৈ জাৰনিৰ পৰা শিয়াল ওলাই আহিলে আহি পেলাই এতিয়া ৰাইজৰ আগত ধৰা দিলে যে নাই নাই নহয় আমিহে নীলা শিয়াল আমি ইমান দিনা ধৰ্ম নিৰপেক্ষতাৰ চোলা পিন্ধি আছিলোঁ তাৰপিছত এতিয়া আমি যি দল বিদেশীক ৰক্ষণাবেক্ষণ দিবলৈ যাৰ জন্ম বৃত্তান্ত হ'ল সেই সেই হেৰিটো মানে আগতে কোৱা নাই আগতে বিদেশী তেনেহলেও আপুনি প্ৰত্যুত্তৰ দিব ঋতুপৰ্ণত আমুলি ফুকনে সম্পূৰ্ণ কৰি লওক সম্পূৰ্ণ কৰক মই কব খুজিছো এইখিনি যে কংগ্ৰেছ দলে বিগত পচপন্নটা বছৰ ধৰি যেতিয়া শাসনত আছিলে তেওঁলোকে কেৱল আৰু কেৱল সদায় ধৰ্ম নিৰপেক্ষতাৰ এটা চোলা এটা পিন্ধি পেলাই তেওঁলোকে খিলঞ্জীয়া বিৰোধী ভূমিপুত্ৰ বিৰোধী তেওঁলোকে যিখিনি কাৰ্যকলাপ চলাই গৈছিলে সেই কাৰ্যকলাপখিনিক পুনৰবাৰ এবাৰ উদঙাই দিলে এই মিত্ৰ মিত্ৰতাই এই মিত্ৰ মিত্ৰতা যি এই মিত্ৰতা পুৰণি কালৰে আজি এইটো নতুন বস্তু নহয় এতিয়া মই ইয়াত এটা আপোনাক ক'ব বিচাৰিছোঁ যে আমি বিজেপি নেতৃত্বাধীন চৰকাৰ অসম চৰকাৰখনে যেতিয়া আমি খিলঞ্জীয়া মানুহখিনি ভূমিপত্তা দিবলৈ বিচাৰিলোঁ সেই একেটা কংগ্ৰেছ দল যি দলে সেই ভূমিপট্টা দিব নালাগে বুলি বিৰোধ কৰিলে প্ৰণৱ বড়ো প্ৰণৱ গগৈ ডাঙৰীয়াই যেতিয়া সদনৰ মজিয়াত অসমীয়াৰ সংজ্ঞা নিৰূপণ কৰিবলৈ তেওঁ তেওঁ চেষ্টা কৰিলে সেই সময়ত কিন্তু সেই একেটাই কংগ্ৰেছ দল যি বিৰোধ কৰিলে আপুনি চাব যে প্ৰত্যেকটো কথাতে আজি যেতিয়াই খিলঞ্জীয়াৰ হকে মাত মাতিবলৈ আমি আগুৱাই আহিছোঁ বা খিলঞ্জীয়াক সা সুবিধা দিয়াত যেতিয়া আমি অহৰহ চেষ্টা কৰিছোঁ সেই একেটা সময়তে কংগ্ৰেছ দলৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়াই কিন্তু চৰ চাপৰিত গৈ পেলাই তেওঁ কৈছে যে আমি চৰত থকা ৰাইজক আমি ভূমিপট্টা দিম একে সময়তে একেটা দলে খিলঞ্জীয়াক যেতিয়া ভূমিপট্টা দিয়াৰ সময় আহিল তেতিয়া তেওঁলোকে বিৰোধ কৰিলে এই যিটো তেওঁলোকৰ মাজৰ যিটো দণ্ড সেই দণ্ডটোৱে এই বস্তুটো বাৰে বাৰে প্ৰমাণিত কৰিছে যে এই দলটো সম্পূৰ্ণৰূপে খিলঞ্জীয়া বিৰোধী আপুনি চাব যেতিয়া অসম চুক্তিৰ ছয় নং দফা কাৰ্যকৰীকৰণৰ যেতিয়া কথা আহিল বিগত পয়ত্ৰিশটা বছৰ ধৰি সেই কাগজ কেইখন আপোনাৰ ডাষ্টবিনত পেলাই থৈ দিছিল যেতিয়া মোদী চৰকাৰ আহিল কেন্দ্ৰত তেতিয়া সেই কাগজ খিনি নিপেলাই পাৰ্লিয়ামেণ্ট পোৱা পোৱালে কয় গ্ৰহণেই নকৰিলে নহয় কাৰ্যকৰী দিবৰ কাৰণে বাধ্য হল আৰু আপুনি গঠন কৰা হৈছে নহয় বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যেতিয়া কমিটি গঠন

আমাৰ আৰু এটা সন্মানেই নকৰে অসম চুক্তি আপোনালোকে অসম চুক্তি পেলাই দিছে হয় ন অসম চুক্তি বাৰ বাৰ অপমান কৰি আছিলে এজন দেশত প্ৰথম প্ৰধানমন্ত্ৰী আহিলে যোনে অসম চুক্তিক এক মৰ্যাদা প্ৰদান কৰিলে কি আঠশ পাঁচপন্নজন অসমবাসীক যেতিয়া শ্বহীদ কৰিছিলে যেতিয়া গুলীয়াই হত্যা কৰিছিলে কংগ্ৰেছ দলে সেই সময়ত তেওঁলোকৰ জাতীয়তাবাদ কত গল আজি আপুনি চাব সেই একেটাই দল সেই কিন্তু আজি আজি যি মিত্ৰতা হৈছে এটা কথা খুব আক্ষেপেৰে ক'ব লাগিব যে গোপীনাথ বৰদলৈ ডাঙৰীয়াই যেতিয়া গ্ৰুপিঙৰ সময় আহিছিলে সেই গ্ৰুপিঙৰ গ্ৰুপিঙৰ সময়ত কিন্তু পাকিস্তানত যোৱাৰ পৰা অসমক ৰক্ষা কৰিছিলে সেই গোপীনাথ বৰদলৈ আজি সেই কংগ্ৰেছ দলটো আজিৰ তাৰিখত অসমত নাই তেওঁৰ আত্মাই আজি যদি এই অৱস্থাটো দেখিলে হয় তেনেহ'লে আজিও তেওঁৰ আত্মাই শান্তি পোৱা নাই সেইটো আমি বিশ্বাস কৰিব পাৰোঁ আপুনি চাব আজি যেতিয়া খিলঞ্জীয়া ভূমিপট্টা দিয়াৰ সময়ত যেতিয়া বিৰোধ কৰিব লগা হ'ল তেওঁলোকে বিৰোধ কৰিলে যেতিয়া একে সময়তে চৰত মাটি ভূমিপট্টা দিব লগা হ'ল তেওঁলোকে তেওঁলোকৰ এই যি খিলঞ্জীয়া বিৰোধী যি তেওঁলোকৰ যি কাৰ্যাৱলী সেই কাৰ্যাৱলীক বি টি এ ডিবাসীয়ে কেনেদৰে প্ৰমাণিত কৰিলে কেনেদৰে প্ৰত্যাখ্যান কৰিলে বি টি আই ডি বাসী তেতিয়াওতো তাতোতো আপোনাৰ মিত্ৰতা হৈছিলে সেই মিত্ৰতাৰ সময়ত ভূমিপুত্ৰসকলে কি কৰিলে আপোনালোকে নিজে দেখা পালে এটাহে মাত্ৰ চিট পালে বিজেপিক জিকাইছে নেকি নাই নাই বিজেপিক চৰকাৰ বনাব দিছে নেকি প্ৰত্যাখ্যান কৰিলে বিষয়টো হল সেইটো আজি আপুনি চাব যে এওঁকে কব দি থাকিব ভূমিপুত্ৰৰ কথা কওক বিজেপিৰ প্ৰতিনিধি গৰাকীয়ে খুব ভূমিপুত্ৰ আৰু খিলঞ্জীয়াৰ কথা কৈ আছে বিজেপিৰ প্ৰতিনিধি গৰাকীয়ে এটা কথা কওক বিগত চাৰে চাৰিটা বছৰৰ ভিতৰত ভিতৰত আপোনালোকে ভূমিপুত্ৰ আৰু খিলঞ্জীয়াৰ কাৰণে কেইখন অটনমাছ আৰু টেৰিটৰিয়েল কাউন্সিল বনালে এই সকলোবোৰ টেৰিটৰিয়েল আৰু অট'নমাছ কাউন্সিল আপোনালোকৰ চৰকাৰ অহাৰ আগতে আপোনালোকৰ চৰকাৰ চিন্তা কৰাৰ আগতেই এই সকলোবোৰ অট'নমাছ আৰু টেৰিটৰিয়েল কাউন্সিলবোৰ হৈ গৈছিলে আপোনালোকৰ চৰকাৰৰ দিনত বনাইছে কোনোবাখন নাই বনোৱা নাই এতিয়ালৈকে আটকে সেইটোতো বাদ দিয়ক এই খিলঞ্জীয়া অসমীয়া ভূমিপুত্ৰৰ জৰীপকৰণৰ কামটো আপোনালোকে কৰিম বুলি কৈছিলে সেইখিনিৰ এটা ফুটা কৰিও কাম আগ নভ়ালে এশ কোটি টকা আপোনালোকে বাজেট অধিৱেশনত আপোনালোকে ঘোষণা কৰিছিলে তাৰ এটা টকাও আপোনালোকে নিদিলে আপোনালোকে কোনখন মুখেৰে খিলঞ্জীয়া আৰু এই জনজাতিৰ কথাবোৰ কৈ থাকে এটা টেৰিটৰি আৰু অটনমাছ কাউন্সিল আজিলৈকে ঘোষণা কৰিব নোৱাৰিলে ছয় জনজাতিক জনগোষ্ঠীকৰণ কৰিম বুলি কৈ বৃহৎ মিছা কথা এটা গোকাত মিছা কথা এটা কৈ দিলে এই সকলোবোৰ কথা আপোনালোকৰ আভুৱা ভৰা কথা অসমৰ ৰাইজে বুজিছে আৰু দুই নম্বৰ কথা আপুনি বাৰে বাৰে কৈ আছে যে বাংলাদেশী ৰক্ষণাবেক্ষণ দিয়া আপোনাৰ দলৰ মহামান্য এতিয়া আমাৰ ভাৰতবৰ্ষৰ মহামান্য কি বুলি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছিলে মাৰ পিছত তালি টোপোলা বান্ধি অসমৰ আপোনালোকৰ চাৰে চাৰি বছৰীয়া শাসন কালত অসমৰ পৰা কেইজন বিদেশী আপোনালোকে খেদিলে অসমৰ এন আৰ চি হৈছিলে এই এন আৰ চিখনক আপোনালোকে এই বুমেৰাণ কৰি পেলাই ডাষ্টবিনৰ পেলোৱাৰ কামটো কোনে কৰিলে আপোনালোকে নকৰিলে জানো আপোনালোকে এই এন আৰ চিৰ যিটো জাতীয় জীৱনৰ দলিল এই দলিলখনক বুমেৰাং আপোনালোকেই নকৰিলে জানো আৰু আপোনালোকে বিদেশী সমস্যা সমাধানৰ কথা কয় আপোনালোকে অসমৰ বিদেশী সমস্যা কোনোবা ৰাজনৈতিক দলে ৰক্ষণাবেক্ষণ দিয়া বুলি কয় আমি আজিও কৈ আছো অন কেমেৰাত আপোনালোকৰ জৰিয়তে সমগ্ৰ অসমবাসীক কৈ আছো অসমত এজনো বিদেশী থাকিব নোৱাৰে সি হিন্দুৱে হওক মুছলমানেই হওক কিন্তু আপোনালোকৰ ষ্টেণ্ড কি যে মুছলমানখিনি যাব লাগে

তেওঁ বাৰে ইতিমধ্যে জেহুলী ডাঙৰীয়াক দিছে তেওঁ বাৰে বাৰে এটা কথাই কৈছে শিলঞ্জীয়াৰ ওচৰত তেওঁৰ ভূমি ভূমিপুত্ৰৰ কথা কৈছে শিলঞ্জীয়াৰ কথা কৈছে তেওঁ অসমৰ যি অসমৰ যি সমস্যা অসমৰ ৰাইজক যিধৰণে তেওঁ প্ৰতিশ্ৰুতি নৰেন্দ্ৰ মোদীয়ে এতিয়া দিছিলে বিদেশী খেদিম বুলি কৈছিলে তেওঁলোকে বিদেশী আনিলে কাৰণ জন পাঁচজনকৈ ফুলকমূলীয়া যুৱকক নিৰ্মমভাৱে গুলীয়াই হত্যা কৰিলে কিন্তু তাৰপিছত আপুনি কৈছে যে আপুনি খিলঞ্জীয়া কথা কয় সাতাইছখনকৈ তৈলৰ ক্ষেত্ৰ আজি ব্যক্তিগত কোম্পানীক আপুনি তেওঁলোকে গোটাই দিলে তাৰপিছত আপুনি খিলঞ্জীয়া অধিকাৰ কথা কথা কোচাকো ছয় জনগোষ্ঠী জনজাতিকৰণ কৰি মেলি তাক আপোনালোকে নকৰিলে ইত্যাদি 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 ইমানখিনি আপুনি অসমৰ ৰাইজক কতাৰণা কৰিলে তাৰপিছত আপুনি একদম দীঘল খুব দীঘলকৈ কৈ আছে যে আপুনি খিলঞ্জীয়াৰ কথা খিলঞ্জীয়াৰ অধিকাৰ অসমৰ কাৰণে গতিকে মই আপোনাৰ লগত বিশেষ তৰ্ক লাগিব খোজা নাই অসমৰ ৰাইজে এই টকশ্বুবিলাক চাই থাকে এই অসমৰ ৰাইজৰ আগত ইমান মিছা কথা যদি কয় তেন্তে অসমৰ ৰাইজে এইবিলাক ভাল নাপায় আমি বেছি তৰ্ক কৰিলেও ভাল নাপায় আপোনালোকে প্ৰত্যেকটো কথাই বিজেপিৰ দল আৰু চৰকাৰখনে প্ৰত্যেকটো কথাই তেওঁলোকে গা জোৰে বাহু বলে তেওঁলোকে প্ৰমাণ কৰিব বিচাৰে তেওঁলোকে মিছাটো সঁচা কৰিব বিচাৰে সঁচাটো মিছা কৰিব বিচাৰে আৰু তেওঁলোকে আজি কি কৰিছিলে প্ৰতিশ্ৰুতিয়াই প্ৰতিশ্ৰুতি মূল্য বৃদ্ধি ইত্যাদি দুই কোটি চাকৰি ইত্যাদি সকলো ক্ষেত্ৰতে ৰাইজক তেওঁলোকে পতাৰণা কৰিলে আজি অসমত তেওঁলোকৰ ইছ্যু নাই ইছু নোহোৱাৰ বাবে তেওঁলোকে আজি জাতিৰ নামত ধৰ্মৰ নামত ভাষাৰ নামত তেওঁলোকে হাজি কৰিছে তেওঁ কৈছে যে ইউ ডি এফৰ লগত লগ লাগি আমি কিন্তু আমাৰ মহাজোঁটকৈ আমি বিষাক্ত হৈছোঁ আপুনি কিহৰ যুক্তিত বিষাক্ত বুলি ক'লে কি আমি অকল ইউ ডি এফ নেকি আমি চি পি আই চি পি এম আজি ছয়টা দলৰ লগত আমি মিত্ৰতা কৰিছোঁ আৰু আপোনাক এটা কথা সকীয়া এটা সকীয়াই দিব বিচাৰিছোঁ যে বিগত সময়ত আপোনালোকে নগাঁৱত নগাঁও যেতিয়া জিলা পৰিষদ গঠন কৰিছিলে তেতিয়া আপোনালোকে ইউ ডি এফৰ সমৰ্থন লৈ জিলা পৰিষদ গঠন কৰিছিলে দৰঙত মঙলদৈত তাত আপোনালোকে ইউ ডি এফ দলৰ সমৰ্থন লৈ জিলা পৰিষদ গঠন কৰি আছে আৰু এতিয়ালৈকে আপোনালোকে তাত জিলা পৰিষদ ইউ ডি এফৰ সমৰ্থন লৈ গঠন কৰি আছে কিন্তু আপোনালোকে যেতিয়া ইউ ডি এফৰ লগত মিত্ৰতা কৰিব খোজে বা ইউ ডি এফ আপোনালোকক সহায় কৰে তেতিয়া ইউ ডি এফটো সাম্প্ৰদায়িক নহয় কিন্তু কংগ্ৰেছ আৰু ছয় জনগোষ্ঠী লগ লাগি যায় তেতিয়া ইউ ডি এফটো সাম্প্ৰদায়িক আৰু মই জানো ব্যক্তিগতভাৱে যে বদৰদিন আজমল চাহাব এনেগৰাকী ব্যক্তি যিগৰাকী ব্যক্তি ৰাজনীতিত অহাৰ পিছত অসমৰ যি তেওঁ অসমৰ সাংস্কৃতিক ক্ষেত্ৰত অসমৰ বুদ্ধিক ক্ষেত্ৰত তেখেতৰ অৰিহিণা যথেষ্ট আছে হয় তেখেতে তেখেতে নামাজ পঢ়ে তেখেতৰ দাড়ী আছে কিন্তু সেইবিলাক সেই মানুহগৰাকী আপোনালোকে সাম্প্ৰদায়িক বুলি নক'লে অসমৰ ৰাইজে বেয়া পাব আৰু তেওঁৰ যি প্ৰতিষ্ঠান এন জি অ' সেই এন জি অ'ৰ জৰিয়তে তেওঁ বিগত সময়ত যিসমূহ ছাত্ৰ ছাত্ৰীক তেওঁ সেয়া সহায় কৰিছে পঢ়াইছে তাৰ অধিকাংশ হিন্দু সম্প্ৰদায়ৰ যুৱক মই নিজেই জানো গতিকে এইবিলাক কথা নক'ব অসমৰ ৰাইজে ভাল নাপায় আপুনি মৌলবাদৰ কথা কৈছে মৌলবাদৰ কথা যে কৈছে অত্যন্ত হাস্যকৰ আজি দিল্লীত আপোনালোকৰ চৰকাৰ অসমত আপোনালোকৰ চৰকাৰ গৃহ বিভাগ আপোনালোকৰ চি বি আই আপোনালোকৰ যদি মৌলবাদ চলিছে মৌল মৌলবাদী আছে আমাৰ মাদ্ৰাছাত আছে বা কম বা ইউ ডি এফত আপোনালোকে গ্ৰেপ্তাৰ নকৰে কিয় যদি মৌলবাদৰ কথা কৈছে আপোনালোকে আপোনালোকে প্ৰত্যেকটো মুহূৰ্ততে আই এম টি টিৰ কথা কৈছে অয়াজক কিয় অয়াজক অয়াজক আজি বিজেপি দলে কৈছে আজি বিজেপিৰ সময়ত আজি চাওক অসমত ভাৰতবৰ্ষত নিতৌ এটাকৈ মহিলাক ধৰ্ষণ কৰে আজি মানুহৰ সুৰক্ষা নোহোৱা হৈছে আজি আপোনালোকে ৰাস্তাত যাওক ৰাজপথত যাওক পুলিচে নিম্ন আজি আন্দোলন যদি কৰে পুলিচে নিম্নভাৱে গুলীয়াই হত্যা কৰে আজি আপোনালোকে চি বি আই চি আই ডি পুলিচ সকলোকে আপোনালোকে আপোনালোকে ব্যক্তিগত হাতৰ মুঠিত ৰাখিছে গতিকে এনেকুৱা কথা নক'ব অসমৰ ৰাইজে ভাল নাপায় আমাৰ ইতিমধ্যে ইমৰাট হুছেইন আছিলে ইমৰাট হুছেইনে যিখিনি অভিযোগ আনিছিল সেই অভিযোগৰ প্ৰত্যুত্তৰত বিজেপিৰ মিডিয়া পেনেলিষ্ট আছে আমাৰ মাজত ঋতুপৰ্ণত তামুলী ফুকন ঋতুপৰ্ণ তামুলী ফুকনে কি প্ৰত্যুত্তৰ দিব নহয় তেখেতে এলিগেশ্যনটো লগাইছে বিৰোধী দল হিচাপে লগাবই কিন্তু যিখিনি ঐতিহাসিক ভুল ঐতিহা ইতিহাসখন আপুনি সলাই দিব নোৱাৰে আজি কেইদিনমান আগতে

যদি বিজেপি চৰকাৰ আহে তেনেহলে মানুহে দাড়ি ৰাখিব নোৱাৰিব নামাজ পঢ়িব নোৱাৰিব তাৰপিছত আপোনাৰ আজান দিব নোৱাৰিব মছজিদ যাব নোৱাৰিব এইখিনি কথা কৈ পেলাই তেওঁলোকে যিখিনি সহজ সৰল ভোটাৰ তেওঁলোকক ভয় ভাবুকি খুৱাইছে এতিয়া আপুনি চাব চৰকাৰ চৰকাৰত আপোনালোকে আপোনাৰ গোটেই সমগ্ৰ অসমবাসী ৰাইজে দেখিছে যে কত আহ দাড়ি কোনে কাটিবলৈ দিয়া নাই কোনোবাই কাৰোবাক বাধা দিছে নেকি ভাৰতীয় জনতা পাৰ্টীৰ এটা নীতি আছে আপুনি চাব ইতিমধ্যে আমাৰ মাননীয় সভাপতি ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াই বিভিন্ন সভা সমিতিত সেইটো কথা উল্লেখ কৰিছে বাৰে বাৰে যে আমাৰ লক্ষ্যটো হ'ল অন্তোদ্বয় অন্তোদ্বয় হ'ল সেইটো এটা লক্ষ্য যি সমাজৰ পিছপৰা শ্ৰেণীৰ পিছপৰা ব্যক্তিজনৰ যেতিয়ালৈকে উন্নয়ন আমি সাধিব নোৱাৰোঁ তেতিয়ালৈকে আমাৰ এই সামাজিক যি আন্দোলন এই যি জন আন্দোলন এই আমাৰ চলি গৈ থাকিব সেই লক্ষ্যটোক আমি নিৰ্ধাৰিত কৰি লৈছোঁ আৰু সেই লক্ষ্যলৈ উপনীত হোৱাৰ আমাৰ এটা বাট আছে সেই বাটটো হ'ল সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাস আজি চাওক আজি আপোনালোকে সংখ্যালঘু অঞ্চলসমূহত আমি স্কুল দিছো আমি কলেজ দিছো রাস্তা ঘাট দিছো আপোনাক স্কুল দিনে কংগ্রেসে স্কুল দিছিলে আপোনাক কি মিছা কথা কি হৈছে আপোনাক কিতে স্কুল দিলে আপোনাক স্কুল স্কুল দিয়া হৈছে আপোনাক কি গতে জি আপোনালোকে আপোনালোক মুখ্যমন্ত্রী যিখন ইউনিভার্সিটি বা কোন কাছে বনোৱা যেটো আস্তা লাগে রাস্তা বনোৱা দি এখন এখন স্কুল বনোৱা আপোনাক মিছা কথা নহয় আইদে ছাই আছে আপোনালোক সময় আইদে ছাই আছে আপোনালোক জগতত বখবা কৰিছে কেতু কানে আপোনাক খবৰ নাম আইদে ছাই আছে মাছি মিছা কথা নকব গতে বনা কেৱল সংখ্যালঘু যিখিনি ভোটাৰ আছে সেই সংখ্যালঘু ভোটাৰ খিনিৰ মাজতে সীমাবদ্ধ

নি দেখা পাইছে আৰু সমগ্ৰ অসমবাসীয়ে সেয়া দেখিবলৈ পাইছে সমাজ আছিল নেকি অসমীয়া সমাজখন অসমীয়া সমাজ অশৃংখল সমাজখন তেতিয়া অসমীয়া সমাজখন শৃংখলিত সমাজ আছিল অসমীয়া <pyatete> জাতিয়া <omasabanado" yedip Mechanics> <pyat> সন্মানীয় কেওজন মানিষ্টক অনুৰোধ অনুৰোধ নাই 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 ৰ'বা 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 ৰবা শান্ত হওক কোন শান্ত হওক কেওজন শান্ত হওক কেওজন শান্ত হওক কেওজন শান্ত হওক কেওজন শান্ত হওক হয় নাই কেওজন কেওজন ইতিহাস

যিটা যিটো প্ৰশ্ন আপুনি উত্থাপন কৰিছিলে কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীয়ে যিটো কথা কৈছে যে মিত্ৰজোঁটৰ চৰকাৰখনক মহাজোঁট বন্ধনৰ এক প্ৰক্ৰিয়া দিয়ে তেওঁলোকে ওফৰাই দিব বা এ আই ডি এফৰ প্ৰতিনিধিগৰাকীয়ে যিটো কথা কৈছে এই কথাখন নস্বাদ কৰিবলৈ আমাৰ তিনিটা কাৰণ আছে কাৰণটো এইটোৱেই যে প্ৰথম কথাটো হৈছে নৱপ্ৰজন্মৰ যিসকল ভোটাৰ আছে নৱপ্ৰজন্মৰ এগৰাকী হৈ মই এইটো কথা ক'ব পাৰোঁ যে এই বাঘে চাঘে একেলগে পানী খোৱা এই যি যোটবন্ধনৰ যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোক লৈ তেওঁলোক বিশেষ আশাবাদী নহয় আনহাতে তিহাৰ জেল গৰকা এজন ব্যক্তিতকৈ তেওঁলোকে অসমৰ জাতি মাটিৰ কথা কোৱা ব্যক্তিজনক বেছি বিশ্বাস কৰে জৰা ফুকা কৰি বেমাৰ দূৰ কৰিব বিচৰা ব্যক্তিজনতকৈ তেওঁলোকে দক্ষতাৰে কৰোণাৰ লগত যুঁজা মানুহজনক বেছি বিশ্বাস কৰে আপুনি শুনি লওক কৃষি বিভাগত এক নতুনত্বৰ সঞ্চাৰ কৰি অসমীয়া জাতীয়তাবাদক নতুন প্ৰাণ দিয়া ব্যক্তিজনক তেওঁলোকে তথাকথিত শ্লগান দিয়া ব্যক্তিজনতকৈ বেছি বিশ্বাস কৰে আৰু সেইবাবে এই যিখিনি বৰ্তমানৰ যিখিনি মিত্ৰজোঁটৰ চৰকাৰখনৰ যিখিনি কথা সেই কথাখিনি অসমৰ গাঁৱে ভূঞে চুকে কোণে বিয়পি পৰিছে আৰু যি দ্বিতীয় কাৰণটো হৈছে কি সেইটো হৈছে কি বিগত সময়ছোৱাত চৰকাৰখনে যিখিনি কাম কৰিলে তাত কেৱল নাগৰিকত্ব সংশোধনী আইন বিৰোধী যিখন আন্দোলন হ'ল সেই আন্দোলনখনৰ গইনা লৈয়ে কেইবা দুটাও নতুন দলৰ গঠন হ'ল কিন্তু তাৰ উপৰি যিসমূহ উন্নয়নৰ প্ৰসংগ আছিল যিসমূহ ৰাইজৰ প্ৰসংগ আছিল যিসমূহ গাঁৱৰ ৰাইজৰ মূল বিষয় আছিল সেই বিষয়সমূহত কিন্তু চৰকাৰে চমকপথ এক প্ৰদৰ্শন কৰিব বিচাৰিছে আপুনি সেই কথা আপুনি অস্বীকাৰ কৰিব নোৱাৰে আজি যেতিয়া এ পি এছ চি যেতিয়া হয় যি এ পি এছ চি কংগ্ৰেছৰ দিনত দুৰ্নীতি পাহাৰ গঢ়িছিল সেইটো সময়ত কিন্তু নৱপ্ৰজন্ম যথেষ্ট আকৃষ্ট হৈছে আৰু নৱপ্ৰজন্মই এক বিপুল সংখ্যক ভোটাৰ আছে সেই ভোটাৰে কিন্তু মিত্ৰজোঁটৰ বৰ্তমানৰ চৰকাৰখনৰ সমৰ্থন কৰিব আৰু তিনি নম্বৰ কথাটো হৈছে সংখ্যালঘু সংখ্যালঘু প্ৰসংগ বাৰে একেবাৰে উত্থাপন কৰিছে আগন্তক নিৰ্বাচনত সংখ্যালঘু কিন্তু মিত্ৰজোঁটৰ বৰ্তমানৰ চৰকাৰখনক সমৰ্থন কৰিব এইটো এইবাবেই যে সংখ্যালঘুসকলক অসমত আজিলৈকে কংগ্ৰেছ আৰু এ আই ডি এফে পকেট ভোটাৰ হিচাপে ব্যৱহাৰ কৰি আহিছিল আৰু পকেট ভোটাৰ হিচাপে ব্যৱহাৰ কৰি তেওঁলোকৰ যিসমূহ মৌলিক অধিকাৰ সেই অধিকাৰসমূহক পৰা বঞ্চিত কৰি সদায় তেওঁলোকক কেৱল ভোট বেংক হিচাপে ব্যৱহাৰ কৰি আছে যাৰ বাবে তেওঁলোকৰ শিক্ষা যিদৰে উন্নত হ'ব লাগিছিলে সেই ক্ষেত্ৰত উন্নতি হোৱা নাই তাৰ বাবে যিদৰে তেওঁলোকৰ সামাজিক সাংস্কৃতিক বিষয়সমূহত উন্নতি হ'ব লাগিছিল সেইদৰে হোৱা নাই তাৰ বিষয়ে সেইকাৰণে তেওঁলোকৰ যিখিনি অৰ্থনৈতিক বিকাশ হ'ব লাগিছিল সেইদৰে কোৱা নাই আজিৰ তাৰিখত যেতিয়া অসম গণ পৰিষদে প্ৰগতিশীল নতুন জাতীয়তাবাদৰ কথা কয় অসমৰ সংখ্যালঘুসকলৰ যিটো মূল সমস্যা সেয়া হৈছে পৰিচয় অসম গণ পৰিষদে আজিৰ তাৰিখত অসমৰ যিখিনি খিলঞ্জীয়া সংখ্যালঘু সেইসকলৰ পৰিচয়ক লৈ কিন্তু অত্যন্ত সচেতন আৰু তেওঁলোকে এইটো কথা আমি বাৰে বাৰে কওঁ যে সকলোকে লগত লৈ আমি নতুন এক দৃষ্টিকোণেৰে প্ৰগতিশীল এক জাতীয়তাবাদৰ সপোন দেখোঁ আৰু সংখ্যালঘুসকলৰ অধিকাৰক লৈ সদায় আমি সষ্টম আৰু সেইবাবে জাতীয় ঐক্য সমাৰোহসমূহত সংখ্যালঘু ভোটাৰৰ এক আকুণ্ঠ

কৰিব এই দিবা চপনৰ পৰা আপোনালোক আঁতৰি আহক কাৰণ সংখ্যালঘু জনসাধাৰণৰ মূৰৰ ওপৰত প্ৰথম সাঁতুৰিটো মাৰি ধৰিছে অসম গণ পৰিষদ চৰকাৰে যিটো ভাৰতবৰ্ষৰ সংবিধানৰ কতোৱে নথকা ভাৰতবৰ্ষৰ সংবিধানটো দূৰৰ কথা পৃথিৱীৰ ভিতৰত কটোৱে এটা ধাৰণা ডি ভোটাৰ এই ডি ভোটাৰ সমস্যাটোৰ অসমৰ জাপি দিয়া চৰকাৰখনে আছিল অসম গণ পৰিষদ চৰকাৰ গতিকে এই অসম গণ পৰিষদ চৰকাৰ যিখন চৰকাৰে ডি ভোটাৰৰ জৰিয়তে অসমৰ লাখ লাখ মানুহৰ জীৱনলৈকে নাগৰিকত্বৰ প্ৰশ্নৰ লৈ আহিছে যিয়ে নাগৰিকত্বক লৈ সন্দিহান হৈছে যিয়ে এই নাগৰিকত্ব লৈ পেলাই আজি দশক দশক ধৰি যুদ্ধ কৰি আছে অনলি বিকজ অফ এ এ জি পি গতিকে এই এ জি পিয়ে সংখ্যালঘু ইলেকশ্যনৰ আগতে বৰ ধুনীয়া কথা কৈ পেলাই সংখ্যালঘু ভোটাৰক আকৃষ্ট কৰা যিটো দিবাস্বপ্ন দেখিছে এই দিবাস্বপ্নৰ পৰা অসম গণ পৰিষদ আঁতৰি অহাটো ভাল দুই নম্বৰ কথা অসম গণ পৰিষদে কৈছে যে আমি প্ৰগ তেওঁলোকে প্ৰগতিশীল জাতীয়তাবাদ কৰে অসমৰ ৰাইজে দেখিছে তেওঁলোকে জাতীয়তাবাদ কৰে নে সুবিধাবাদ কৰে এই কথাখিনি বিগত কা আন্দোলনৰ সময়ত স্পষ্ট হৈ গৈছে যে অতুল বৰা ডাঙৰীয়াৰ সেইদিনাখন কা আন্দোলনৰ সময়ত মাকে কি কথা কৈছিল সেইখিনি মনত পৰিছিলে মাকে কৈছিলে যে অসমৰ ৰাইজ ৰাজপথলৈকে ওলাই আহিছে গতিকে তুমি অসমৰ ৰাইজৰ লগত থাকা গতিকে তুমি চৰকাৰৰ পৰা ওলাই আহা বৰ ধুনীয়াকৈ কথাখিনি ক'লে আৰু আমাৰ এই যোগানমন্ত্ৰীগৰাকীয়ে কান্দি কান্দি বঙাইগাঁও অসমৰ ৰাইজৰ লগত চৰম বিশ্বাস ঘটা ঘটা কৰি পুনৰ বিজেপিৰ লগত এই সহাৱস্থান কৰিলে চৰকাৰত সেইদিনাখনে অসম গণ পৰিষদৰ এই প্ৰগতিশীল জাতীয়তাবাদৰ যিটো কনচেপ্ট সেইটো সুবিধাবাদলৈকে ৰূপান্তৰ হৈছে এইটো অসমৰ মানুহে জানে দুই নম্বৰ কথা এগৰাকী দলৰ এটা ৰাষ্ট্ৰীয় দলৰ অসমৰ শাখাৰ যিজন মুৰব্বী তেখেতক সততে অপমান কৰাটো শোভা নাপায় যদি এখেত তিহাৰ গৰাক বুলি যি অপমান কৰে এই বিৰোধী এ জি পিয়ে হওঁক বিজেপিয়ে হওক এই কথাটো পাহৰি যাব নালাগে যে বিজেপিৰ প্ৰাক্তন ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ ডাঙৰীয়া তিহাৰ জেলৰ ভাত খাই আহিছে এই কথাটো পাহৰি যাব নালাগে গতিকে ইয়াতে আৰু বহু কথা আছে দুই নম্বৰ কথা যে অসমৰ সংখ্যালঘু জনসাধাৰণৰ কাৰণে এই বিজেপি আৰু কংগ্ৰেছে বিজেপিয়ে বৰ ধুনীয়াকে কলে সবকা চাত চবকা বিকাশ বিজেপিয়ে কৰে মই ক বিজে পিয়ে চবকা চাত চবকা বিকাশ নকৰে বিজেপিয়ে অকল কৰ্পৰেট চেক্টৰহে বিকাশ কৰিছে অসমৰ অসমৰ সংখ্যালঘু ৰাইজে অসমৰ সংখ্যালঘু ৰাইজে বিজেপিক ভোট দিব নালাগে বুলি আমাৰ দলৰ মহামান্য সভাপতি মহোদয়ে কৈছে সেই কথাটো আপুনি কৈছে মই ইয়াত বহি থাকি দায়িত্ব হম কওক অসমৰ সংখ্যালঘু ৰাইজে বিজেপিক ভোট দিয়াৰ কোনো প্ৰয়োজন নাই এই কাৰণে প্ৰয়োজন নাই যে যি বিজেপিৰ দুই নম্বৰ মন্ত্ৰীজনে সততে কৈ থাকে মুছলমানৰ ভোট নালাগে যি বিজেপিৰ মন্ত্ৰী বিধায়কে অসমৰ বা অসমৰ পুৰুধা যিয়ে বৌদ্ধিক জেহাদী বুলি কব পাৰে যিয়ে আজান দেও চাহ ব্যক্তিক যিয়ে বিদেশী বুলি অপমান কৰিব পাৰে যি বিজেপি দলে অসমত বসবাস কৰা সত্তৰ লাখ আশী লাখ মুছলমান মানুহক বিদেশী বুলি কব পাৰে যি বিজেপিয়ে এই অসমত বসবাস কৰা সংখ্যালঘু লোকসকলক পদে পদে অপমান কৰে যি বিজেপিৰ এই এজেন্টবোৰে মছজিদত আজান দিয়া বন্ধ কৰিব লাগে যি বিজেপিৰ দায়িত্বশীল সাংসদ সুব্ৰমণিয়াম স্বামীয়ে অসমৰ মাটিত আহি কয় মছজিদবোৰ ভাঙি দিব লাগে তেনেক্ষেত্ৰত এই বিজেপিয়ে অসমৰ মুছলমানৰ প্ৰতি ঘৰিয়ালৰ চকু পানী টকাৰ কোনো প্ৰয়োজন নাই গতিকে এই মুহূৰ্তত মই দায়িত্ব সহকাৰে কওঁ যে ভাৰতবৰ্ষৰ তথা অসমৰ মুছলমানে বিজেপিক ভোট দিয়াৰ কোনো প্ৰয়োজনীয়তা নাই এই কি কথা মই সততে মই আজি ঘোষণা কৰিছো দুই নম্বৰ কথা বিজেপিয়ে ঘোষণা কৰিছে সভ্যতাৰ যুদ্ধ বিজেপিয়ে প্ৰথমতে ঘোষণা কৰিলে পয়ষষ্ঠি শতাংশ আৰু পয়ত্ৰিশ শতাংশৰ যুদ্ধ মই আজি দায়িত্ব সহকাৰে কওঁ আমি পয়ষষ্ঠি শতাংশ আৰু পয়ষষ্ঠি শতাংশ পয়ত্ৰিশ শতাংশ নাই কিন্তু বিজেপিয়ে যিখন ঘোষণা কৰিছে সেইখনক আমি স্বীকাৰ কৰিছো এই যুদ্ধখনক আমি গ্ৰহণ কৰিছো আৰু কৈছো যে এই যি দুই সভ্যতাৰ যুদ্ধ এই দুই সভ্যতাৰ যুদ্ধ এক সভ্যতা হ'ল নাগপুৰীয়া সভ্যতা আৰু দুই নম্বৰ সভ্যতা হ'ল লুইত পৰিয়াৰ সভ্যতা অনাগত দুহেজাৰ একৈশ চনৰ নিৰ্বাচনত নাগপুৰীয়া সভ্যতা আৰু লুইত পৰিয়া সভ্যতাৰ তুমুল ৰাজনৈতিক প্ৰতিদ্বন্দ্বিতা হব আৰু এই যিটো এই মহাজোট আপুনি কৈছে নে মহাজোঁটৰ ফৰ্মুলা কি এই মহাজোঁটৰ যি ছয়টা ৰাজনৈতিক দল আৰু যিবোৰ ৰাজনৈতিক দল আছে সেইবোৰ আহিব এই ৰাজনৈতিক দলবোৰে লগ হৈ ৰামধনীৰ সতুক মিত্ৰতাৰে এই লুইত পৰিয়াল সভ্যতাৰ জৰিয়তে

মোৰ লগতে সমগ্ৰ অসমবাসীয়ে দেখিলে যে এ আই ডি এফৰ যি সংকীৰ্ণতা যি ৰাজনৈতিক সংকীৰ্ণতা আৰু যি তেওঁলোকৰ ৰাজনৈতিক নীতি আদৰ্শ সেই আদৰ্শ কেৱল সংখ্যালঘু আহ অধ্য়ুষিত অঞ্চলতে সীমাবদ্ধ সেই কথাখিনি আজি এ আই ডি এফৰ যি প্ৰবক্তা তেখেতে ধুনীয়াকৈ স্পষ্টকৈ বুজাই দিলে ৰাইজক আমাৰ কথাটো হ'ল যে এখন দেশ তেনেকে চলে চলে নেকি সেই দলটোৰ যি নীতি আদৰ্শ সেই নীতি আদৰ্শক আজি যেনেধৰণে উপস্থাপন কৰা হৈছে যেনেধৰণে উপস্থাপন কৰা হৈছে সেই উপস্থাপনত অসমবাসীয়ে নিশ্চিতভাৱে গম পালে যে আজি অসমখনক কেনেধৰণে বিভাজিত কৰিবলৈ বিচৰা হৈছে আজি আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই প্ৰতিখন সভা সমিতিতে সদায় আপোনালোকে কোৱা দেখিছে যে পৰ্বত পাহাৰ বৰাক ব্ৰহ্মপুত্ৰ এই যি শ্লোগান এই শ্লোগানে কি কৰিছে যে বিগত পাঁচপন্ন বছৰ ধৰি কংগ্ৰেছ শাসিত যেতিয়া কংগ্ৰেছৰ শাসনত আছিল এই সমগ্ৰ অঞ্চলসমূহক বিভাজিত কৰি ৰাখিছিল আজি ক্ষুদ্ৰ ক্ষুদ্ৰ জাতীয় সত্তাসমূহক বিভাজিত কৰি তেওঁলোকৰ মাজত যুঁজ বাগৰ লগাই সংখ্যালঘু তাৰপিছত সংখ্যাগুৰু সংখ্যাগুৰু এনেধৰণৰ বিভিন্ন ধৰণৰ টাৰ্মিনলজি ব্যৱহাৰ কৰি গোটেই সমাজখনক বিভাজিত কৰি ৰাখিছিল এখন শৃংখলিত সমাজক কেনেধৰণে অশৃংখল কৰি পেলাইছিল আপোনালোকে বিগত সময়ছোৱাত দেখিছে আজি যেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন চৰকাৰখন ক্ষমতালৈ আহিল যেতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যেতিয়া এই শ্লোগান আৰম্ভ কৰিলে তাৰপিছতে আপোনালোকে দেখিবলৈ পাব সমগ্ৰ অসমবাসীয়ে দেখিছে যে পাহাৰ আৰু ভৈয়ামৰ ৰাইজৰ মাজৰ যি মানসিক দূৰত্ব গঢ়ি তুলিছিল কংগ্ৰেছ দলে সেই মানসিক দূৰত্ব ক্ৰমাৎ নাইকিয়া হৈ পেলাই এক সমিল মিলৰ সমাজ গঢ়ি উঠিল আজি ব্ৰহ্মপুত্ৰ আৰু বৰাক মাজত যি মানসিক দূৰত্ব আছিল সেই দূৰত্ব ক্ৰমাৎ নাইকিয়া হৈ পেলাই আজি এখন সমিলমিলৰ সমাজ গঢ়ি উঠিল আজি সংখ্যালঘু আৰু সংখ্যাগুৰুৰ মাজত যি টাৰ্মিনলজি আছিল সেই টাৰ্মিনজি নোহোৱা হৈ পেলাই এক এক স্বাভিমানী অসমীয়া জাতিৰ যি প্ৰতিষ্ঠা হ'ল সেই প্ৰতিষ্ঠাক আজি তেওঁলোকে ভৰিৰে মোহাৰি পেলাব বিচাৰিছে আজি তেওঁলোকে ভাবিছে যে এই মিত্ৰতা আমি কৰিম এই মিত্ৰতাৰ জৰিয়তে যি মোগল আৰু যি মিয়া যি ৰাজনীতি সেই মিয়া ৰাজনীতিক পুনৰবাৰ ইয়াত উপস্থাপিত কৰিব মৌলবাদীৰ যি কাৰ্যকলাপ তেওঁলোকে সেই কাৰ্যকলাপ চলাই নিব আজি কেইদিনমান আগতে আপোনালোকে স সকলোৱে গম পাইছে যে তেওঁলোকৰ এ আই ডি এফ দলৰ যি সভাপতি তেওঁলোকে যি এন জি অ'টোৰ কথা লৈ পেলাই তেওঁলোকে ইমান গৌৰৱ কৰি আছে সেই এন জি অ' লৈ বিদেশৰ পৰা ধন আহিছে ধন অহাৰ ফলত ধন ধন অহাৰ ধন অহাৰ পিছত তেওঁলোকৰ যি কৰ্মৰাজি সেই কৰ্মৰাজি খিনি আজি আমি পেপাৰে পত্ৰ পঢ়িবলৈ পাইছো আমি জানিছো

অসম বাকী স্পষ্ট হল অসমীয়া দল কংগ্ৰেছ দল ৰাজনৈতিক সেই মিত্ৰতা অতীজৰে পৰাই চলি আহিছে আৰু আগলৈও চলি থাকিব এ জি পি দলৰ নৱপ্ৰজন্মৰ এগৰাকী মই সন্মান জনাওঁ কিন্তু তেখেতক মই সুৱাই দিব খুজিছো যে অসম গণ পৰিষদ দল এনে এটা ৰাজনৈতিক দল যিটো দলে অসমৰ যি আন্তঃগাঁথনি সম্পূৰ্ণৰূপে ধ্বংস কৰিছিলে অসমত অসমত গুপ্ত হত্যা কৰি হাজাৰ হাজাৰ যুৱকক হত্যা কৰিলে অসমৰ যি কৰ্মচাৰীসকলৰ দৰমহা বন্ধ কৰিলে স্কুল কলেজ বন্ধ হৈছিলে আপুনি চিকিৎসালয়ত যাব একোটা তোলা নাপায় আপুনি আপুনি কোনো ইনজেকশ্যন নাপায় ৰাস্তা ঘাট সমগ্ৰ পৰিৱেশ আপোনাক ধ্বংস কৰিলে তাৰপিছত তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী হোৱাৰ পিছত অসমক আধুনিক অসম হিচাপে নিৰ্মাণ কৰিলে গতিকে আপুনি অসম গণ পৰিষদ দলে অসমক যিনে প্ৰতাৰণা কৰিলে তাৰ যোগ্য প্ৰত্যুত্তৰ ৰাইজে দিছে আজি আপোনালোকে অসম গণ পৰিষদে কেনেকৈ সমত আহিছে আপোনালোকে বিজেপি বকোচাত বিজেপিক তৈলম মৰ্দন কৰি আপোনালোকে আজি শাসনত আহিছে আজি অসম গণ পৰিষদৰ কোনো জিলা সমিতি প্ৰায়বিলাকে আপোনালোক গুচি গ'লগৈ আপোনালোক সকলোৱে আজি গেৰুৱাকৰণ হৈ গ'ল তাৰপিছত আপুনি অসম গণ পৰিষদৰ কথা নকওঁ আৰু এটা কথা কৈছে আপুনি যে দলৰ সভাপতিগৰাকীৰ বিৰুদ্ধে এটা কথা কৈছে এই কথাৰ জৰিয়তে আপুনি উচ্চ ন্যায়ালয়ে বা আমাৰ ন্যায়িক ব্যৱস্থাটোক আপুনি অপমান কৰিছে যিগৰাকী দলৰ সভাপতি ডাঙৰীয়া তেখেতক ন্যায়ালয়ে উচ্চ ন্যায়ালয়ে তেখেতক দুখমুক্ত বুলি ঘোষণা কৰাৰ পিছত আপুনি সেইগৰাকী ব্যক্তিক তিহাই বুলি কোৱাটো দুৰ্ভাগ্যজনক আৰু আপোনাৰ দ্বাৰা এগৰাকী নৱপ্ৰজন্মৰ প্ৰতিনিধি হিচাপে এইটো সম্পূৰ্ণ আপুনি ভুল কথা কৈছে অসমৰ নৱপ্ৰজন্মই আপোনাক কেতিয়াও এনে কথা ক'লে আপোনাক গ্ৰহণযোগ্যতা নোহোৱা হৈ যাব আৰু দ্বিতীয় কথাটো হৈছে আপুনি কৈছে যে বিভিন্ন ধৰণৰ কথাৰ লগতে আপোনালোকৰ যি মিত্ৰজোঁটৰ যিগৰাকী অমিত শ্বাহ ডাঙৰীয়া তেখেতো তিহাৰ জিলাত আছে কিন্তু তেখেতৰ কথা আমি কোৱা নাই আপোনালোকৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সৌৰভ বয়াৰ হত্যাকাণ্ডৰ লগত জড়িত তেওঁ কিন্তু তেওঁক ক'ৰতে দুখমুক্ত কৰিছে আমি সমালোচনা কৰা নাই কিন্তু আমাৰ দলৰ সভাপতিগৰাকীক

অসমৰ ৰাইজৰ যি সিদ্ধান্ত সেয়া নিৰ্বাচনত ওলাব বিহুৰ আগত হয়তো নিৰ্বাচনৰ প্ৰক্ৰিয়াসমূহ সম্পূৰ্ণ হ'ব তাৰ পাছত যেতিয়া ফলাফল ওলাব অসমৰ ৰাইজৰ সিদ্ধান্ত তেতিয়া গম পাব এই টক শ্বত বহি অসমৰ ৰাইজৰ সিদ্ধান্ত মানুহে গম নাপায় আৰু বিগত সময়ত অসমৰ ৰাইজে যিদৰে মিত্ৰজোঁটৰ চৰকাৰখনৰ অনুষ্ঠানসমূহলৈ আকুণ্ঠ সমৰ্থন জনাইছে আমি জানো অসমৰ ৰাইজ মিত্ৰজোঁটৰ বৰ্তমানৰ চৰকাৰখনৰ লগত আছে আৰু অসম গণ পৰিষদৰ প্ৰতি আপোনালোকে যিখিনি অভিযোগ উখাপন কৰিছে সেই ক্ষেত্ৰত কেইটামান কথা ক'ব লাগিব প্ৰথম কথা আপোনালোকে কৈছে গুপ্ত হত্যাৰ কথা কিন্তু অসমত গুপ্ত হত্যা আৰম্ভণি কৰিছিলে কংগ্ৰেছ চৰকাৰৰ দিনত দিনেশ বৰুৱা হত্যা কাণ্ড কাৰ দিনত হৈছিল সেই কথাটো আপুনি এবাৰ খবৰ কৰক ইতিহাস লুটিয়াই চাওক আৰু তাৰপিছত গম পাব কংগ্ৰেছৰ দিনত অসমত প্ৰথমবাৰ গুপ্ত হত্যা সংঘটিত হৈছিল আপোনালোকে কৈছে যে অসম গণ পৰিষদৰ তেতিয়াৰ চৰকাৰখনে ৰাইজক যিদৰে সেৱা কৰিব লাগিছিল সেইদৰে কৰিব পৰা নাই বা সেইটো সময়ত তেওঁলোকে কেন্দ্ৰীয় চৰকাৰৰ পৰা যিদৰে সমৰ্থন পাব লাগিছিল সেই সমৰ্থনত কিন্তু তেওঁলোকে নেপালে কিন্তু আজিৰ তাৰিখত অসম গণ পৰিষদৰ নেতৃত্ব সলনি হৈছে আজিৰ তাৰিখত অসম গণ পৰিষদৰ যিসমূহ ধাৰণ ধাৰণা সেইসমূহ সলনি হৈছে আজিৰ তাৰিখত অসম গণ পৰিষদলৈ নতুন তেজৰ আমদানি ঘটিছে গতিকে অতীতৰ কথাকৈ আপোনালোকে অসম গণ পৰিষদৰ বৰ্তমান স্থিতিক সলনি আপোনালোকে সমালোচনা কৰাটো যুক্তিসংগত নহয় কিন্তু একে সময়তে এটা কথাও ক'ব লাগিব কংগ্ৰেছৰ যি স্থিতি সেই স্থিতি কিন্তু মন কৰিবলগীয়া কথা যেতিয়া আপোনালোকে অসম গণ পৰিষদৰ ইতিহাস খুচৰিছে কংগ্ৰেছৰ ইতিহাস খুচৰি চোৱাও ভাল সেই কংগ্ৰেছ যি আঠশ পঁচপন্নজন শ্বহীদৰ তেজ লৈছিল আজি তেওঁলোকে কা আন্দোলন কৰে সেই এ আই ডি সেই এ আই ডি এফ যি আই এম ডি টি আইন বাতিলকৰণৰ বিৰোধিতা কৰিছিল তেওঁলোকে আজি কা আন্দোলন কৰে যি অসম চুক্তিক সন্মান কৰা নাছিল তেওঁলোকে আজি কা আন্দোলন কৰে ই তেওঁলোকৰ দুমুখীয়া চৰিত্ৰকে উদঙাই

কথাখিনি ক'লে যে আই এম ডি টি আইনৰ বিৰুদ্ধে আই আই ডি এফে কৰা দলটোক অসমৰ ৰাইজে কেনেদৰে বিশ্বাস কৰিব এতিয়া কথাটো হ'ল মই কস্তৰি চুটীয়ালৈকে মোৰ চিধা পোনপটীয়া প্ৰশ্ন যে আই এম ডি টি আইনখন প্ৰৱৰ্তন অসমত কোনে কৰিছিলে আই এম ডি টি আইনখন যদি বেয়া আইন আছিলে তেতিয়াহ'লে এই আইনখন প্ৰৱৰ্তন অসমত কোনে কৰিছিলে মই তেখেতৰ জ্ঞাত তথ্য জনাই থৈ দিওঁ যে আই এম ডি টি আইনখনৰ প্ৰৱৰ্তক প্ৰণেতা স্বচ্টা অসম গণ পৰিষদ দল আৰু অসম গণ পৰিষদ চৰকাৰ অসম গণ পৰিষদ চৰকাৰখনে আই এম ডি টি আইন কেন্দ্ৰই অসমৰ জাপি দিছিল আই এম ডি টি আইন ডি টি টি আইন কাৰণে অসম গণ পৰিষদে অসম যেনেকে নকৰো বুলি বিধানসভাত প্ৰণয়ন কৰিছিল এই কথাটো আপোনালোকে দায়িত্ব নাছিলে অসম গণ পৰিষদ চৰকাৰ জেৰুল ইাম জেৰু জেৰুল ইাম জেহুল ইছলাম জেহৰুল ইছলাম জেহৰুল ইছলাম কস্তৰি চুতীয়া জেহৰুল ইছলামৰ কস্তৰি চুতীয়া আমি প্ৰসংগৰ পৰা আঁতৰি গৈছো আমি প্ৰসংগৰ পৰা আঁতৰি গৈছো আমাৰ প্ৰসংগত আমাৰ প্ৰসংগ মহাজোধ মহাজোধ প্ৰসংগৰ পৰা আমি আঁতৰি গৈছো জেহেৰুল ইছলাম জেহেৰুল ইছলাম জেহৰুল ইছলাম জেহৰুল ইছলাম মহাজুদ মহাজোদ প্ৰসংগৰ পৰা আমি আঁতৰি গৈছো আমি আই এম ডি টি পাইছোঁ আচলতে আমি মহাজোঁটক লৈ পাতি আছোঁ কি হ'ব এ আই ডি এফ কি হ'ব কংগ্ৰেছৰ ৰণনীতি কিদৰে বিজেপিয়ে ৰোদ্ধ কংগ্ৰেছ আৰু এ আই ডি এফৰ ৰণনীতি বা অসম গণ পৰিষদ আৰু বিজেপি মিত্ৰজোঁটে কি ধৰণৰে এ আই ডি এফ আৰু যি কংগ্ৰেছৰ যি মহাজোঁট এই মহাজোঁটক নিৰ্বাচনত প্ৰতিবন্ধকতা আনিবৰ বাবে চেষ্টা কৰিব আমি যাব বিচাৰিছোঁ ঋতুপৰ্ণ তামুলি ফুকন আছে ঋতুপৰ্ণ তামুলি ফুকন আমাৰ শেষ প্ৰশ্ন খুব চমুৱাই ক'ব এই ছয় ৰাজনৈতিক দলৰ

অস ইতিহাসৰ প্ৰতিটো পাতত তেওঁলোকৰ যি খিলঞ্জীয়া বিৰোধী ভূমিপুত্ৰৰ বিৰোধী যি ৰীতি নীতি এইবিলাক তেওঁলোকৰ চলি আহিছে চলি থাকিব আমি আমি কেৱল আৰু কেৱল এটা কথা বিশ্বাস কৰোঁ যে সবকা সাথ সবকা বিকাশ আৰু চবকা বিশ্বাস এই যি আমাৰ ধাৰণা আমি এই উদাৰ ধাৰণাৰে অসম সমগ্ৰ অসমবাসীক আগুৱাই লৈ যোৱাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ আজি সমগ্ৰ অসমবাসীয়ে দেখিছে যে কেনেধৰণে বিদেশী ৰক্ষণাবেক্ষণ দিয়া দলৰ লগত কংগ্ৰেছ দলে মিত্ৰতা কৰিলে আৰু ধৰ্ম নিৰপেক্ষতাৰ এটা ভুৱা চোলা এটা পিন্ধি পেলাই যে তেওঁলোকে ইমান দিনে নীলা শিয়ালৰ হোৱাটো দি আছিলে সেইটো মুকলিকৈ প্ৰমাণিত হ'ল ভাৰতীয় জনতা পাৰ্টীক কোনো ধৰণে কোনো কাৰণতে ক্ষতিগ্ৰস্ত নকৰে আমাৰ যি প্ৰত্যাহ্বান সেই প্ৰত্যাহ্বান আছে উন্নয়নৰ বাবে এক সৰ্বাত্মক বিকাশৰ বাবে এক সু শৃংখলিত সমাজ আৰু অধিক সুদৃঢ় কৰি এই যি উন্নয়নৰ ধাৰা সেই উন্নয়নৰ ধাৰাক আগুৱাই লৈ যোৱাটো আমাৰ বাবে প্ৰত্যাহ্বান আৰু আমি এই প্ৰত্যাহ্বান সজোৰে গ্ৰহণ কৰিছোঁ আৰু অতি বিশ্বাসেৰে অতি দৃঢ় বিশ্বাসেৰে আমি গ্ৰহণ কৰিছোঁ এই যি প্ৰত্যাহ্বান আৰু এই প্ৰত্যাহ্বান লৈ আমি আগন্তুক দিনত সমাজখনক আগুৱাই লৈ যাম বুলি আমি দৃঢ় বিশ্বাসী কেনেকৈ হুলাব ইন্দ্ৰাদুচিন আচল এইখন চৰকাৰে অসমৰ ৰাইজক কেৱল ভয় ভাবুকিৰে তেওঁলোকে চৰকাৰ চলাই আছে গতিকে আজি যি ছয়টা দলৰ যি মহাজোঁট এই মহাজোঁতে অনাগত বিধানসভা নিৰ্বাচনত নিশ্চিতভাৱে প্ৰভাৱ পেলাব আৰু মই ক'ম যে এই যি আমাৰ মহাজোঁটৰ যি ৰণকৌশল এই ৰণকৌশল আমি নহয় অসমৰ ৰাইজে অসমৰ সৰ্বসাধাৰণ জনসাধাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু জনসাধাৰণে ৰণকৌশল প্ৰস্তুত কৰিছে কেনেদৰে এই সাম্প্ৰদায়িক এই অসম বিৰোধী এই বিজেপিক তেওঁলোকে উৎসাহ কৰিব আৰু অসমৰ ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিছে যে অসমৰ ৰাইজৰ যুৱকসকলৰ ভৱিষ্যত সুৰক্ষাৰ স্বাৰ্থত আমাৰ মহিলাসকলৰ ভৱিষ্যত সুৰক্ষাৰ স্বাৰ্থত খেতিয়কসকলৰ ভৱিষ্যত সুৰক্ষাৰ স্বাৰ্থত আমাৰ শিক্ষিত নিবনুৱাসকলৰ ভৱিষ্যত সুৰক্ষাৰ স্বাৰ্থত কংগ্ৰেছ দলৰ নেতৃত্বত এইবাৰ মহাজোঁটক ভোট দিব আৰু দুহেজাৰ একৈছৰ যি বিধানসভা নিৰ্বাচন আজি অসমবাসী ৰাইজক এই ইশান নিউজৰ মজিয়াৰ পৰা মই স্পষ্ট ভাষাৰে কৈছোঁ যে মই নিশ্চিতভাৱে কৈছোঁ যে দুহেজাৰ একৈছত পুনৰ কংগ্ৰেছ দলৰ নেতৃত্বত চৰকাৰ হ'ব আৰু বিজেপি যি দ অপশক্তিক অসম বিৰোধী শক্তিক চিৰদিনৰ বাবে অসমৰ অসমৰ মানচিত্ৰৰ পৰা তেওঁ বিসৰ্জন দিব দলিয়াই দিব জেহেৰুল কেনেকৈ মহাজোঁটে হলথেকত পেলাব বিজেপি চমু চমৈ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনা মাধৱদেৱ আজানদেউ চাহেব বৰফা উপেন্দ্ৰনাথ ব্ৰহ্ম ভীমবৰ দেউৰী কালীচৰণ ব্ৰহ্ম আৰু ওসমান আলী সদাগৰ আৰু অসমৰ যিবোৰ পাহাৰীয়া আমাৰ পুৰুধা ব্যক্তি আছে ৰং বং তেৰাঙকে আদি কৰি এইসকল অসমৰ জাতি জনগোষ্ঠীৰ যিবোৰ পুৰুধা ব্যক্তি এওঁলোকৰ আদৰ্শ আৰু চানেকিৰে যিখন বৰ অসমৰ ভেটি গঢ়ি উঠিছিলে সেই বৰ অসমৰ ভেটিখন দুহেজাৰ ষোল্ল চনৰ পিছত যেন কোনোবাখিনিত নহয় কোনোবাখিনিত কোঠাৰাঘাট হৈছে কেনা হৈছে জাতি জনগোষ্ঠীৰ মাজত ফাট মেলিছে আমি কৈছোঁ এই জাতি জনগোষ্ঠীৰ স্বকীয়তা আৰু সত্তাৰে যিখন বৰ অসম আগৰ বৰ অসম আছিলে সেই বৰ অসমখনক বিশ্বৰ বুকুত আৰু সজোৰে প্ৰতিষ্ঠা কৰাৰ কাৰণে দুহেজাৰ একৈশ চনৰ নিৰ্বাচনত সকলো জাতি জনগোষ্ঠী লগ হৈ বিজেপি বিৰোধী যিটো ঐক্য ৰাজনৈতিক শক্তি এই ৰাজনৈতিক শক্তিৰে দুহেজাৰ একৈছত ৰাজনৈতিক প্ৰতিদ্বন্দ্বিতা কৰিব লাগিব আৰু বিজেপিক অসমৰ পৰা পুলিয়ে পোখাই উৎখাত কৰিব লাগিব অসমত বসবাস কৰা জাতি জনস্ত্ৰী জনগোষ্ঠীৰ সাতাম পুৰুষে যি সম্প্ৰীতি আমাৰ পূৰ্বপুৰুষসকলে নিজৰ কেঁচা তেজ দি পেলাই অসমীয়া জাতিৰ যি স্বকীয়তা অসমৰ মাটিত পুতি থৈ গৈছে আৰু এই পুতি থৈ যোৱা এই স্বকীয়তাৰ পৰাই অসমীয়া বৰ অসমৰ এই সত্তাটোক যাতে বিশ্বৰ দৰবাৰত এক সুন্দৰ আৰু সবলভাৱে আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণেই বিজেপিয়ে বিগত সময়ত তেওঁলোকে কৰা সকলোবোৰ জন বিৰোধী কাৰ্যকলাপ আৰু অসম বিৰোধী কাৰ্যকলাপবোৰ অসমৰ ৰাইজৰ মাজলৈকে আমি পোনপটীয়াভাৱে লৈ যাম আৰু এই তেওঁলোকৰ এই কাৰ্যকলাপবোৰ অসমৰ ৰাইজক পুংখানুপুংখভাৱে বুজাই পেলাই বিজেপি যে অসমৰ কাৰণে স্বাস্থ্যকৰ নহয় বিজেপি যে অসমীয়া জাতি সত্তাৰ কাৰণে স্বাস্থ্যকৰ নহয় নাগপুৰৰ মৌন আগ্ৰাসনা অসমৰ কৃষ্টি সংস্কৃতি অসমৰ সকলোবোৰ সম্প্ৰীতিক যে আৰু নিশ্চিতভাৱে আমি তাত জেহৰু ধন্যবাদ ধন্যবাদ জানিছো কষ্টুৰে পাৰিবনে মিত্ৰজোঁটৰ বিজেপি আৰু অগপ মিত্ৰজোঁটৰ চৰকাৰক প্ৰতিৰোধ কৰিব এই মহাজোটে কেতিয়াও নোৱাৰে কেতিয়াও নোৱাৰে বৰ্তমানৰ চৰকাৰখনৰ প্ৰতি ৰাইজৰ সমৰ্থন আছে দুহেজাৰ তেৰ চন কেন্দ্ৰত কংগ্ৰেছৰ চৰকাৰ সেই সময়ত ভাৰতবৰ্ষত কৃষকৰ আত্মহত্যাৰ সংখ্যা আছিল এঘাৰ হাজাৰ সাতশ বাসত্তৰটা সময় দুহেজাৰ চৈধ্য চন ৰাজ্যত কংগ্ৰেছৰ চৰকাৰ অসমত ধৰ্ষণৰ সংখ্যা আছিল তিনি হাজাৰ নশ নব্বৈটাতকৈ অধিক আৰু সেই দিনবোৰ অসমৰ ৰাইজে ঘূৰাই নিবিচাৰে অসমৰ ৰাইজে কেলেংকাৰী সেই দিনবোৰ নিবিচাৰে অসমৰ প্ৰতিটো বিভাগ এতিয়া ৰাইজৰ বিভাগ অসমৰ বিভাগবোৰ এতিয়া ঠিকাদাৰৰ বিভাগ নহয় আৰু সেইবাবে অসমৰ ৰাইজে পুনৰবাৰ মিত্ৰজোঁটৰ কংগ্ৰে কংগ্ৰেছৰ এই জোট বন্ধনৰ বিপৰীতে ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ চৰকাৰখনৰ সমৰ্থন জনাব আৰু অসম গণ পৰিষদৰ প্ৰতি বিগত দুটা মাহৰ ৰাইজে যি আকুণ্ঠ সমৰ্থন জনাইছে ই প্ৰমাণ কৰে যে অসম গণ পৰিষদৰ সাংগঠনিক ভেটি এতিয়াও শক্তিশালী আৰু অসমীয়া আঞ্চলিকতাবাদৰ এই টিম হৈ অসম গণ পৰিষদ আছিল আৰু থাকিব আৰু এইবাবেই মিত্ৰজোঁটৰ চৰকাৰখনক ৰাইজে কিন্তু বিপুলভূত জয়ী কৰিব ধন্যবাদ জনাইছোঁ কিয়জনকে ইমদাদ হুছেইন জেহেৰুল ইছলাম ঋতুপৰ্ণতামলী শুকন কস্তুৰী চুতীয়া সেইজনলৈকে ধন্যবাদ জনাইছোঁ আৰু আজি বিশেষ অনুষ্ঠান সময়ৰ খৰৰ পৰা মই নয়নজ্যোতি শইকীয়াই বিদায় লৈছোঁ